हाय फ्रेंड्स, वेलकम टू माय चैनल। नमस्कार, मैं मोरे मोर चेनेल नयटा बजे अपन सकते पुनर्बार स्वागत जानालो। खबर इच्छा सकोरे भल, मोरू बर्तमान भाले आरो भल, माने भाले आरो। आपनलगे थांडल देखी गम पाइसे आज भिडिओ किहर ऊपर हम। और आसलते आज भिडिओ मैं आपनलक मोर बियार सम्पर्क किसान कथा कम, आपनलक क्या हवाय नाय कि हल एटा सम्पर्क जेतिया घर एक्सेप्ट करे तार पिछत जेतिया माने घर लगत मिलाप्रीति होय जेतिया माने बियार कथा आही पड़े तेतिया असलते बहुते फूर्ति लगे मन तो एकदम सकलो ब्लाक सवाली सके हेतु होय। ठीक मोरो तने दरे हेतु माने एकदम भाल एटा माने भाल भाल माने मन तो भाल भाल लागि आसे। आरो आगत आही आसे एटा कर्म हेतु आपन कम बारु। और मोर सम्पर्क तो आसल भलपा है, मैं आज भलपा आठ बस हल तक और तार भलपा आठ बस हो गल हर पास घर दुखन घर मजद मैंने कथा बतरा चलिले। और कथा बतरा चलार पिछत एतिया आसलते बियार माने बियार कथा चलिसे आरो लाहे लाहे आसलते बियाले अलग दिन टाइम आसे तार आगत दिनमान पछते मोर तामोल पान पेलवा हबो। आसलते आमा बियार आगत जेखिनि नियम करिबलगिया थाके हेखिनितु आजिकालि नियम करिबै लागिब। आरो आसलते मोर रिंग सेरेमनी नहय, तामोल पान पेलवाहे हबो। तार पुरा मानु आहिबो आरो डाङरखिनि आहिबो, डाङरखिनि आइबेला कथा सथा पातिबो आरो बिया सम्पर्के आरो आसलते आरो मान निबो सकलवे हेतु कारणे प्रस्तुति चलाइछो एदिन সতে এতিয়াটো আৰু মনটো বহুত ভাল লাগি আছে। আৰু ইমান দিনৰ পাছত আঠ বছৰৰ পিছত তেতিয়া দুখন ঘৰৰ মাজত মিলাপ্ৰীতি হৈ আৰু বিয়াৰ কথা পাতিবৰ কাৰণে আগবাঢ়ি আহিলে। আৰু আচলতে তামোল পাণ পেলোৱা হ'ল, মানে এটা ষ্টেপ আগবাঢ়িছে আৰু তাৰপিছত বিয়া হ'ব, গতিকে বহুত ফূৰ্তি লাগি আছে। আৰু আচলতে যিসকলে ভাল পায় ঘৰত একচেপ্ট কৰি মানে বিয়াৰ কথা আলোচনা কৰে, যিসকল ছোৱালীৰ মানে তেনেকুৱা হৈছে তেওঁলোকে গম পাইছে কিমান ফূৰ্তি লাগে। আৰু ঠিক তেনেদৰে মোৰো বহুত ফূৰ্তি লাগি আছে মনটো। আৰু তাৰ কাৰণে মানে মই ঘৰৰ মানুহখিনিয়ে মোক ইমান ছাপোৰ্ট কৰিছে আৰু দুখন ঘৰৰ পৰাই আমাৰ দুটাক মানে একচেপ্ট কৰিছে, আৰু সেইটো কাৰণেও বহুত ভাল লাগিছে। ক'বলৈ ভাষাই নাই কি বুলি ক'ম এতিয়া, কিন্তু যিয়ে নহওক মানে মই ভাবিলোঁ আপোনালোকৰ লগত কথাখিনি শ্বেয়াৰ কৰি দিওঁ। আৰু আচলতে কিছুমান ভাল লগা বেয়া লগা কথা কিছুমান আপোনালোকৰ লগত যদি শ্বেয়াৰ কৰোঁ তাৰপৰা আচলতে তেতিয়া মনটো পাতলাও লাগি যায় আৰু ভালো লাগি যায়। সেইটো কাৰণে মই ভাবিলোঁ আপোনালোকৰ লগত কথাখিনি শ্বেয়াৰ কৰি দিওঁ। আৰু বিশেষ মানে সেয়া আৰু আচলতে। আৰু আপোনালোকক মই নতুন নতুন ব্লগ দিম এতিয়া আৰু দুদিনমানৰ পাছতে সেয়া তামোল পাল পেলোৱা আছে আৰু তাৰো মই যিমান পাৰোঁ ব্লগ দিবলৈ চেষ্টা কৰিম আৰু চাই যাব, আপোনালোকে সহায় কৰি যাব। তাৰপিছতে আৰু কি ক'ম, আৰু ক'বলৈ একো ভাবি পোৱা নাই। মই সেইখিনি কথাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ, ভাবি মানে কৰিলোঁ আৰু। তাৰপিছতে আৰু বিশেষ ক'বলৈ একো নাই আৰু আৰু কি ক'ম সেয়াই আৰু। আজি ব্লগ আজি আচলতে ভিডিঅ'টোত সেয়াই, আজি ব্লগ নহয় আৰু, মই কিছুমান কথা মনৰ কথাহে আপোনাৰ লগত শ্বেয়াৰ কৰিলোঁ, আপোনালোকে কথাখিনি গম পালে আৰু। তাৰপিছতে আজিলৈ বাই বাই, নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ।